সপোনটো লাগিছিল আৰু শংকৰদেৱ কলাক্ষেত্ৰত স্থাপন কৰাটো বিচাৰি আছে। শেৰমান আলী ডাঙৰীয়া এই সপোনটোতো কেতিয়াও বাস্তৱত ৰূপায়িত নহয়। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হৈ থকালৈকে বা আমি বা আপোনালোক আমি সকলো থকালৈকে এই সপোনক কেতিয়াও বাস্তৱত ৰূপায়িত হ'ব নিদিওঁ। তেওঁলোকে এনেকৈ উচ্চ বাচ্য কৰিব পাৰিব, উদ্ভুত কথা কৰিব পাৰিব, কিন্তু তেওঁলোকৰ সপোন কেতিয়াও দিঠকত পৰিণত হ'ব নোৱাৰে। আমি আকৌ আমি সকলো সতৰ্ক, আমি তেখেতলোকক লৈ এনেকুৱা তেখেতলোকক এনেকুৱা কাম কৰিব নিদিওঁ। আমি সকলো মানুহ, অসমীয়া মানুহ সকলো একগোট, চেয়াৰমেন আলিয়ে হওক অন্য কোনোবাই হওক, অসমীয়াক অসন্মান কৰিব পৰা কোনো কাম অসমত হ'বলৈ ভৱিষ্যতে নিদিওঁ।